তোৰ কি কৰিছে এই মোটাৰটো খুলিছোঁ ৰ মোটাৰটো বহুত আৱাজ কৰে এই তামাম লেতেৰা হৈছে দেখিছে না এইগিলা এই চাওক লেতেৰা হৈছে এতিয়া পেট্ৰল দি ধুব লাগিব এইগিলা খুলিছে আৰু এই তাৰমানে মেগনাইটটো ঠিকে আছে এই বিয়াৰিংটো ভাঙিছে ফটক ফটক কৰি থাকে সেইকাৰণে মোটাৰটো বহুত আৱাজ কৰে এতিয়া এই বিয়াৰিংটো আৰু এক্সেলডাল আৰু ইয়াতে এটা বিয়াৰিং আছে না এইটো চেঞ্জ কৰি দিলে আৱাজটো নলে আৰু পুৰা বঢ়িয়া নতুন মটাৰৰ দৰে আৱাজ হৈ যাব এতিয়া মই মটাৰটো ৱাছ কৰিম ৱাছ কৰা মানে পেট্ৰল দি ধুব লাগে মটাৰৰ গোটেইখিনি বস্তু এনেদৰে থৈছোঁ এতিয়া ৰ'দত দিছোঁ ধুলোঁ ধুনীয়াকৈ ধুইছোঁ চাফা কৰি ল'লোঁ আৰু এতিয়া প্ৰেছাৰ মেচিনত ইয়াৰে এক্সেলডাল আৰু আৰু এইটো বিয়াৰিং লগা এটা বিয়াৰিঙৰ নম্বৰ আছে আৰু এটা 620 মই নিজে লগাব পাৰিম এইটো লগাব লগা হ'লে প্ৰেছাৰ মেচিনত যাব লাগিব এক্সেলডাল আৰু বিয়াৰিংটো কৰি প্ৰেছাৰ মেচিনত যাওঁ লগাই আনো এই পুৰণা এক্সেলডাল মেচিনত বিয়াৰিংটো আৰু এক্সেলডাল চেঞ্জ কৰি আনিলোঁ এতিয়া মই মটৰটো ধুনীয়াকৈ ফিটিং আৰু কৰি এই সৰু বিয়াৰিং এইটো 6201 এইটোৱে ঢাকনখনত লাগিছে এইটো চেঞ্জ কৰিলোঁ আৰু এইটো নাম্বাৰ আছিল 6302 আৰু ইয়াতে লাগিছোঁ 6203 এতিয়া আমাৰ মটাৰৰ আৱাজটো পূৰা বন্ধ হৈ যাব এতিয়া মটাৰটো ফিটিং কৰিম